আমি সেই সময় আমি এইবিলাক নকশাসমূহ চাই পেলাই আমি ঠিকমতে হৈছে নাই সেই ব্যৱস্থা কৰি আমি অনুমতি দিওঁ। কিন্তু এই আইচ ফেক্টৰীটো কোনো ধৰণৰ অনুমতি লোৱা নাই আৰু অনুমতি নোলোৱাকৈ বনাইছে আৰু এইটো যিহেতুকে বাওতলি মাটি, খেতি মাটি, বাওতলি মাটি, ঘোলা মাটি, ইয়াতে তেনেকৈ ধৰণৰ বিল্ডিং বনাব নোৱাৰে। তেওঁ অবৈধভাৱে নিজ ইচ্ছামতে ইয়াত এই ফেক্টৰীটো বনালে। আমি তেওঁলোকক নটিচ জাৰি কৰিব, তেওঁলোকে আমাৰ কথা নুশুনি তেওঁ হাইকোৰ্টত আপিল কৰিলে। হাইকোৰ্টত 2017 চনৰ পৰা এইটো কেছ চলি আছে আৰু আমি 2024 চনৰ যোৱা মাৰ্চ মাহত আমি এইটো হাইকোৰ্টত আমি জিকি পেলাই আমি এইটো আজি ভঙাৰ ব্যৱস্থা কৰিছোঁ। এইটো অবৈধভাৱে এনেকুৱা ধৰণৰ যিমান ইয়াত বিল্ডিং আছে আমি সকলোকে জাননি জাৰি কৰিছোঁ। আমি ক্ৰমান্বয়ে ভঙাৰ ব্যৱস্থা কৰি আমি সকলোকে অনুৰোধ জনাইছোঁ যাতে আপোনালোকে তেজপুৰ ডেভেলপমেণ্ট অথৰিটিৰ বিনা পাৰ্মিশ্যনত ঘোলা নলা আদি পুতি খেতি মাটি বা অন্য যি বাওতলি মাটিত আপোনালোকে যাতে এনেধৰণৰ নিৰ্মাণ কাৰ্য নকৰে তাৰ কাৰণে আপোনাক অনুৰোধ কৰিছোঁ। নহ'লে এনেকুৱা ধৰণৰ ব্যৱস্থা হ'ব। আমি আচলতে এইবোৰ ভঙা মেলাত আমি বৰ আগ্ৰহী নহয়, আমি বেয়া পাওঁ, দুখ পাওঁ, এইটো ভাঙোতে দুখ পাইছোঁ, কিন্তু উপায় নাই। তেওঁলোকে নীতি নিয়ম, চৰকাৰী নীতি নিয়ম নামানি নিজ ইচ্ছামতে খেয়ালখুচিমতে ইয়াত চৰকাৰী মাটিও আছে, বাওতলি মাটিও আছে, তেওঁলোকে দখল কৰি এনেকুৱা ধৰণৰ যি ব্যৱস্থা লয় তাৰ বিৰুদ্ধে আমি সদায় মাত মাতি যাম আৰু আমি ব্যৱস্থা হাতত। এতিয়া ইয়াতে 7 বিঘা মাটি বুলি কয় কিন্তু 4 বিঘা চৰকাৰী বুলি আমি ইয়াত গম পাইছোঁ চক্ৰ বিষয়ৰ জৰিয়তে আৰু 3 বিঘা তেওঁৰ ম্যাদী পত্ৰ মাটি, কিন্তু বাওতলি মাটি আমাৰ উইদাউট পাৰ্মিশ্যনত ইয়াত বিল্ডিং বনাইছে, সেইকাৰণে আমি ভাঙা ব্যৱস্থা কৰিছোঁ। মাজাহাৰ চুলতানা তেখেতৰ একচুৱেলি এই আইচ ফেক্টৰী 2018 চনতে টি ডি এ একচুৱেলি এটা ইলিগেল নটিচ, ইলিগেলি তেওঁলোকে ইয়াত দখল কৰাৰ কাৰণে এখন নটিচ দিছিলে আৰু এফিক্স নটিচ দিছিলে আৰু তেতিয়া তোমাৰ কি হ'ল, তেতিয়া হাইকোৰ্টৰ পৰা এখন ষ্টে অৰ্ডাৰ লৈ তেওঁলোকে তেতিয়া যোনটো নটিচ দিছিলে সেই নটিচখন তেতিয়া ৰখাই দিলে। কিন্তু এতিয়া হাইকোৰ্টৰ পৰা ফাইনেলি আমাৰ যোনটো অৰ্ডাৰ আহিলে তাত এইটো কোৱা হ'ল যে তেওঁ যদি মাটিটো যদি ৰিক্লাছিফাই কৰিব পাৰে মানে বাওতলি মাটিৰ পৰা কমাৰ্চিয়েললৈকে তেতিয়া আমি মানে ধৰি লওক সেই যোনখন আমাৰ কমিটি আছে কমিটিখনে ডিচিশ্যন ল'বলৈ আমাক কোৱা হ'ল। আৰু পিছত দেখা গ'ল যে যিহেতু মাটিটো আমাৰ মৰাভৈয়ালী নৈ কাষৰ মাটি হয় আমি কোনো ধৰণৰ আমি ৰিক্লাছিফাই এলাউ নকৰোঁ আৰু সেইকাৰণে আমি তেওঁৰ যোনটো আবেদন কৰিছিলে ৰিক্লাছিফিকেশ্যন কাৰণে আমি সেইটো ৰিজেক্ট কৰিলোঁ। ৰিজেক্ট কৰাৰ পিছত টি ডি এ যোনটো নটিচ 2018 চনৰ নটিচ আছিলে এভিকশ্যন নটিচ, সেই নটিচখন আজি ইমপ্লিমেণ্ট কৰা হৈছে। হাইকোৰ্টে অৰ্ডাৰ কি ইমপ্লিমেণ্ট কৰিছে নাই জানো, হাইকোৰ্টে কৈছিলে যে মাটিটো যদি ৰিক্লাছিফাই কৰিব পাৰে দেন কৰিব কৰক আৰু যদি নোৱাৰে দেনটো আমি ৰিজেক্টে কৰিম। আৰু তেওঁ যোনখন পেটিশ্যন তেওঁ দিছিলে হাইকোৰ্টত সেইখন ডিছমিছ কৰা হৈছে। ডিছমিছ কৰাৰ পিছত আজি টি ডি এ সেইকাৰণে সেই 2018 চনৰ যোনখন এভিকশ্যন নটিচ আছিলে সেইখন আজি তেওঁ ইমপ্লিমেণ্ট কৰিছে। টোটেল টোটেল আপোনাৰ 7 বিঘা মাটি। ইয়াৰ পিছত আমি এটা ছাৰ্ভে কৰিম, ছাৰ্ভে কৰি চাম ক'ৰবাত যিসকলে ইলিগেলি ক'ৰবাত যদি দখল কৰি আছে আমি তেওঁলোকৰ লগত বিহিত ব্যৱস্থা ল'ম।